গুৱাহাটী মহানগৰীত নহয় এবাৰ খুদ চাবুৱাত অসমৰ আটাইতকৈ সৰু নগৰখন হৈছে চাবুৱা আৰু এই নগৰখনৰ সমস্যাসমূহে বিগতৰ চৰকাৰসমূহে সমাধান কৰিব নোৱাৰাটো এক লজ্জাজনক বিষয় বুলি বিবেচিত হৈছে কিয়নো আপোনালোকে দেখিছে চাবুৱাৰ ৭৩ নং ৰাষ্ট্ৰীয় ঘাইপথৰ এইদৰে আচলতে পানী একাঁটু হৈছে য'ত ইয়াৰ পৰা যদি চকুৰে নেদেখা পৰ্যন্ত পানী দেখিবলৈ পোৱা গৈছে আৰু যদি আমি পিছফালে যদি কেমেৰা যদি মুভ কৰিবলগীয়া হয় আমি দেখুৱাব পাৰিম আচলতে কিমান দূৰলৈকে এনেদৰে ৰাজপথত জমা হৈছে আচলতে কৃত্ৰিম বানপানী বৰষুণৰ ফলত সৃষ্টি হোৱা এই বানপানীয়ে আচলতে ইয়াৰ কাষৰীয়া যিবিলাক ব্যৱসায় প্ৰতিষ্ঠান আছে আৰু ব্যৱসায় প্ৰতিষ্ঠানসমূহলৈও পানী ইতিমধ্যে বাগৰি গৈছে আৰু কিদৰে যান বাহন চলাচলত আচলতে এই অসুবিধাৰ সৃষ্টি হৈছে সমগ্ৰ দৃশ্য আমি ND24 দৰ্শকসকলক দেখুৱাইছোঁ আৰু এই সমস্যাটো আজি বিগত বহু বছৰ ধৰি যোগে যোগে আচলতে এইখিনি সমস্যা ভুগি আহিছে স্থানীয় ৰাইজে আৰু এই ব্যৱসায়ীসকলৰ পৰা মই এই বিষয়লৈ জানিব বিচাৰিম কিমান দিনৰ পৰা আপোনালোকে এই সমস্যাটো ভুগি আহিছে এই সমস্যাটো দীৰ্ঘদিনীয়া এটা সমস্যা বিগত কালচোৱাত নৰ্দমাখন বনোৱা হৈছিলে নালাখন বনোৱা হৈছিলে প্ৰায় 27 কোটি টকা হেৰি কৰি অপৰিকল্পিতভাৱে এই নৰ্দমাখন বনোৱাৰ কাৰণে পানী যোৱাৰ কোনো ব্যৱস্থা নোহোৱাৰ কাৰণে এজাক বৰষুণতে এইটো বুৰ যায় আৰু আপোনালোকে জানে শিৱা শ্বপিং কমপ্লেক্স হ'লগে আপোনাৰ চাবুৱাৰ ব্যৱসায়িক প্ৰাণকেন্দ্ৰ বুলি ক'ব পাৰি আপুনি ইয়াৰ পৰাই গোটেই চাবুৱা বজাৰখন নিয়ন্ত্ৰণ হয় কিন্তু এজাক বৰষুণে তাৰ যিটো কদৰ্য ৰূপ লয় তাতে আমি জীয়াটো ভুগিবলগীয়া হৈছে হয় ক'ব লাগিব ইতিমধ্যে দেখিছে আপোনালোকে চকুৰে নেদেখা পৰ্যন্ত পানী যি অৱস্থা আছে সৌ আগত যদি দেখুৱাব পৰা যায় সম্ভৱ নহয় কিন্তু তাত টিঙৰ আৰু কাঠৰ বেৰা দি যাতে দোকানৰ প্ৰতিষ্ঠানসমূহ ব্যৱসায় প্ৰতিষ্ঠানসমূহত যাতে পথৰ পানী কোনো পধ্যে সোমাব নোৱাৰে তাৰ এটা তেওঁলোকে নিজাববীয় ব্যৱস্থা কৰিছে এটা কথা উল্লেখ কৰিব লাগিব ইয়াৰ স্থানীয় ৰাইজ আৰু সচেতন নহয় তেনেহ'লে অনাগত সময়ত কিন্তু ইয়াতকৈ ভয়ংকৰ পৰিস্থিতি হ'ব কিয়নো ইয়াত জাবৰ জোঁথৰ আৰু অন্যান্য আৱৰ্জনাই কিন্তু এই নলাসমূহ ভৰ্তি কৰি দিছে আৰু অপৰিকল্পিত আচলতে নিৰ্মাণ কামৰ বাবে আচলতে এনেধৰণৰ সমস্যাৰ সৃষ্টি হৈছে আমি দেখিবলৈ পোৱা স্থানীয় অনুসৰি আমি এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম দেখিবলৈ পোৱা যায় যে আচলতে এই যি স্থানত পানী হৈছে ইয়াৰ পৰা পানী ওলাই যোৱা যিটো ব্যৱস্থা কৰিব লাগিছিলে সেই যদি আগলৈ য'ত ওলাই যোৱা ড্ৰেইন আউটলেট দিছে তাত কিন্তু সেইফালে কিন্তু ওখ হৈছে কি কয় আপোনালোকে চকুৰে কি দেখিছে এই কথা সত্যনে নাই এইটো 100% সঁচা কথা যে এইফালে ওখ হৈছে মই আগতে কৈছোঁ যে অপৰিকল্পিতভাৱে কৰা হৈছে নালাখনক কোনো প্লেন নকৰাকৈ কৰাৰ কাৰণে আজি জীয়াটো চাবুৱাবাসী ৰাইজে জীয়াটো ভুগিবলগীয়া হৈছে আৰু এনেকুৱা চলি থাকিলে আগন্তুক দিনবিলাকত এইবিলাক ব্যৱসায়িক প্ৰতিষ্ঠানবিলাক বন্ধ কৰাৰ উপক্ৰম হ'বলগীয়া হৈছে হয় আমি উল্লেখ কৰিব লাগিব আৰু আন এগৰাকী যদি যাত্ৰী হয় আৰু যিবিলাক ব্যৱসায়িক আচলতে যি দৈনিক যিবিলাক যান বাহন চলায় সেই লোকসকলৰ পৰা আমি জানিব বিচাৰিম এই সমস্যাটো আপোনালোকে এতিয়া কেনেধৰণে কি অৱস্থাত আছে আপোনাৰ কিমান দেৰিৰ পৰা পানী এনেকৈ হৈ আছে বুলি দেখি যাব পানীটো একদম ৰাতিপুৱা নিশাৰ পৰা আছে ওপৰলৈকে আছিলে এতিয়া কমিছে আপোনালোকৰ এই অটা পানী সোমাইছে নেকি ওপৰতো সোমোৱা নাই কিন্তু বডিটো লাগু লাগু হৈ গৈছে আৰু ইতিমধ্যে ক'ব লাগিব ইয়াত আচলতে যিবিলাক যান বাহন চলিছে আৰু এই যান বাহনসমূহৰ কিছু বাইকসমূহ আমি দেখিছোঁ তাত পানী সোমাই যোৱাৰ বাবে চাইলেঞ্চাৰ বন্ধ হৈ তাত ষ্টাৰ্ট পানীৰ মাজতে আচলতে বন্ধ হৈ যাবলগীয়া হৈছে সেই পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু চৰকাৰে আচলতে বিভাগসমূহে অপৰিকল্পিত আচলতে নিৰ্মাণ কৰাৰ বাবেই এনেধৰণৰ সমস্যা সৃষ্টি হৈছে আৰু ইয়াৰ ফলত আৰু স্থানীয় লোকসকলো সচেতন হ'ব লাগিব য'ত জাবৰ জোঁথৰ আৱৰ্জনা পেলোৱাৰ ক্ষেত্ৰত তেওঁলোকে সচেতন নহ'লে ইয়াত ওলাই যোৱা যিবিলাক পানী ওলাই যোৱা পথ আছে সেই পথসমূহ ৰুদ্ধ হৈ গৈছে গতিকে আমি আহ্বান জনাম চৰকাৰ তথা স্থানীয় ৰাইজসকলে এই সমস্যাটো সমাধানৰ ক্ষেত্ৰত আগবাঢ়ি আহে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ